वेलकम बैक टू माय यूट्यूब चैनल और आमी डिस्कस करी आसो ए किताबखन उपरा आमार आहिबलगिया कम्पिटिटिव एग्जामर बारे इम्पर्टेन्ट क्वेश्चन एन्सार जोआ भिडिओटोत आमी डिस्कस करिसिलो अखमर बिषये आरो आजिउ लै आहिसो अखमर साहित्य संस्कृतिर उपरत बहुत केटा इम्पर्टेन्ट क्वेश्चन एन्सार सबल भिडिओटो आरम्भ करू। आमार ए अखम स्पेसिफिक सिरिजटोर आजिर भिडिओटोर फार्स्ट क्वेश्चनटो होइसे बड़ो साहित्य सभा केतिया गठन होइसिल। इयार उत्तर होइसे 1955 सनर 16 नवेम्बर। नेक्स्ट क्वेश्चन आছে বড়ো সাহিত্য সভার প্রথমজন সভাপতির নাম কি? ইয়া উত্তর হৈছে জয়ভদ্র হাগজের। নেক্সট ক্বেশ্চন আছে অসমৰ শিক্ষাৰ স্তৰ কেইটা আৰু কি কি? ইয়া উত্তৰ হৈছে তিনিটা, প্ৰাথমিক, মাধ্যমিক আৰু উচ্চ শিক্ষা। নেক্সট আছে সাহিত্য একাডেমী বঁটা লাভ কৰা ককাদেউতাৰ হাৰ পুথিখনৰ লেখক কোন? ইয়াৰ উত্তৰ হৈছে নবকান্ত বৰুৱা। নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যনটো হৈছে অসমীয়া ৰোমান্টিক সাহিত্যৰ গুৰি ধৰোঁতা কোন? ইয়াৰ উত্তৰ হৈছে চন্দ্ৰকুমাৰ আগৰৱালা। নেক্সট আছে অসমীয়া ভাষাৰ উৎপত্তি কেতিয়া হয়? ইয়াৰ উত্তৰ হৈছে খ্ৰীষ্টীয় নৱম দশম শতিকাত। ইয়াৰ পিছত আছে বৈষ্ণৱ যুগৰ শ্ৰেষ্ঠ কবি সাহিত্য কোন আছিল? ইয়াৰ উত্তৰ হৈছে মহাপুৰুষ শংকৰদেৱ। নেক্সট আছে শংকৰদেৱৰ প্ৰিয় শিষ্য কোন আছিল? এইটো আমি সকলোৱে জানো, মাধৱদেৱ আছিল। ইয়াৰ পিছৰ কুৱেশ্যনটো হৈছে শ্ৰীমন্ত শংকৰদেৱ বিৰচিত প্ৰধান পুথিখনৰ নাম কি? ইয়াৰ উত্তৰ হৈছে কীৰ্তন ঘোষা। নেক্সট আছে প্ৰাগ বৈষ্ণৱ যুগৰ শ্ৰেষ্ঠ কবি কোন আছিল? ইয়াৰ উত্তৰ মাধৱ কণ্ডলী আৰু হেম সৰস্বতী। ইয়াৰ পিছত আছে সাহিত্য একাডেমী বঁটা পোৱা কবি হীৰেণ ভট্টাচাৰ্যৰ কবিতা পুথিখনৰ নাম কি? ইয়াৰ উত্তৰ হৈছে সুগন্ধি পখিলা। নেক্সট কুৱেশ্যনটো হৈছে অসমীয়া ভাষাত প্ৰথম ব্যাকৰণ ৰচোতা কোন আছিল? ইয়াৰ উত্তৰ হৈছে ৰবিনছন। নেক্সট আছে ইংৰাজৰ পৰা ছাৰ উপাধি লাভ কৰা প্ৰথমগৰাকী অসমীয়া কোন? ইয়াৰ উত্তৰ হৈছে ছাৰ চৈয়দ ছাদুল্লাহ। নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যনটো হৈছে অসমৰ প্ৰথম সনেট কবি কোন আছিল? ইয়াৰ উত্তৰ হৈছে হেমচন্দ্ৰ গোস্বামী। নেক্সট কুৱেশ্যনটো হৈছে অসমীয়া ভাষাৰ প্ৰথম কবিতা পুথিখনৰ নাম কি? ইয়াৰ উত্তৰ হৈছে হেম সৰস্বতীৰ প্ৰহ্লাদ চৰিত। নেক্সট কুৱেশ্যনটো হৈছে অসমীয়া সাহিত্যত ৰোমান্টিক যুগৰ আৰম্ভণি কেতিয়াৰ পৰা হয়? ইয়াৰ উত্তৰ হৈছে জোনাকী কাকত ওলোৱাৰ পৰা। ইয়াৰ পিছত আছে অসমত স্থাপিত প্ৰথম কলেজখনৰ নাম, প্ৰতিষ্ঠাপক আৰু প্ৰথমজন অধ্যক্ষৰ নাম কি? ইয়াৰ উত্তৰ হৈছে কটন কলেজ হ'ল প্ৰথমখন স্থাপিত কলেজ আৰু ইয়াৰ প্ৰতিষ্ঠাপক আছিল হেনৰী কটন আৰু ইয়াৰ প্ৰথম অধ্যক্ষজনৰ নাম আছিল মিষ্টাৰ চুডমাৰ্চন। নেক্সট কুৱেশ্যন 2002 চনৰ কমল কুমাৰী বঁটা লাভ কৰা অসমীয়া সাহিত্যিকগৰাকী কোন? ইয়াৰ উত্তৰ হৈছে ডক্টৰ ভৱেন্দ্ৰনাথ শইকীয়া। নেক্সট কুৱেশ্যন ভাষা আন্দোলনৰ প্ৰথম শ্বহীদ কোন আছিল? ইয়াৰ উত্তৰ হৈছে ৰঞ্জিত বৰপূজাৰী। ইয়াৰ পিছত আছে অসমীয়া ভাষা সাহিত্যৰ জনক কোন আছিল? ইয়াৰ উত্তৰ হৈছে শ্ৰীমন্ত শংকৰদেৱ। নেক্সট আছে কাক অসমীয়া ব্যাস বুলি কোৱা হয়? ইয়াৰ উত্তৰ হৈছে ৰাম সৰস্বতী। নেক্সট হ'ল ৰামধেনু আলোচনীৰ সম্পাদক কোন আছিল? ইয়াৰ উত্তৰ হৈছে মহেশ্বৰ নেওগ, বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য আৰু ৰাধিকা মোহন ভাগৱতী। ইয়াৰ পিছৰ কুৱেশ্যনটো হৈছে আৱাহনৰ প্ৰথম সম্পাদক কোন আছিল? ইয়াৰ উত্তৰ হৈছে দীননাথ শৰ্মা। ইয়াৰ পিছৰ কুৱেশ্যনটো হৈছে অসমীয়া ভাষা উন্নতি সাধিনী সভাৰ কেতিয়া জন্ম হৈছিল? ইয়াৰ উত্তৰ হৈছে 1888 চনৰ 25 আগষ্টত কলিকতাত। নেক্সট আছে চৈয়দ আব্দুল মালিকে শ্ৰীমন্ত শংকৰদেৱৰ বিষয়ে লিখা পুথিখন নাম কি? ইয়াৰ উত্তৰ হৈছে ধন্য নৰতনু ভাল। নেক্সট কুৱেশ্যন হৈছে অসমীয়া ভাষাত প্ৰকাশিত প্ৰথম সাপ্তাহিক আলোচনীখনৰ নাম কি? ইয়াৰ উত্তৰ হৈছে নৱযুগ আৰু এইখন সম্পাদিত হৈছিল বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যৰ দ্বাৰা। নেক্সট আছে জোনাকীৰ প্ৰথম সম্পাদক কোন আছিল? এইটো ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, তো ইয়াৰ উত্তৰটো হৈছে চন্দ্ৰকুমাৰ আগৰৱালা। নেক্সট কুৱেশ্যন আছে বাহিৰ প্ৰথম সম্পাদক কোন আছিল? ইয়াৰ উত্তৰ হৈছে লক্ষ্মীনাথ বেজবৰুৱা। এইটো এটা ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। আৰু আজিৰ এই ভিডিঅ'টোৰ লাষ্ট কুৱেশ্যনটো হৈছে ডক্টৰ মামণি ৰহস্যম গোস্বামীয়ে সাহিত্য একাডেমী বঁটা পোৱা গ্ৰন্থখনৰ নাম কি? ইয়াৰ উত্তৰ হৈছে মামৰে ধৰা তৰোৱাল। আজিৰ ভিডিঅ'টোত ইমানেই আছিলে, আকৌ লৈ আহিম বহুতকেইটা ইম্পৰ্টেণ্ট কুৱেশ্যন নেক্সট ভিডিঅ'টোত। চ' ভিডিঅ'টো চাই যদি ভাল পালে আপোনালোকে তেনেহ'লে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব, আৰু যদিহে মোৰ চেনেলটো আপোনালোকে নতুনকৈ চাইছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'ব। ধন্যবাদ।